नमस्कार बंधु बान्धवी आज आको अपने मजदूर कितना इंटरेस्टिंग जिके क्वेश्चन चल लो आशा करे आज भिडिओ जुगे जथेष उपकृत हम आज एक नम्बर प्रश्न तो मृत्यूर पिछत मानुर मगजुट कि समय जी थके यार उत्तर तो दस मिनिट। दुई नम्बर प्रश्न तो आपुनी जाने ने कौनविध जीव 200 बछर लैके जी थके यार उत्तर तो केचु। तीन नम्बर प्रश्न तो भारत कौन राज्य सकलतक कम दाम पेट्रोल पाए यार उत्तर तो गोवा। चार नम्बर प्रश्न तो एकर पर एश लि आम चाँव एक कई बार आए भाभी पाले ने बारू हय यार उत्तर तो बीस बार। आज पाँच नम्बर प्रश्न तो कौनविध जीवर सकलतक बेसि दाँत आसे जाने ने अपना लुके হয় আপোনালোকে হবাটোৱে ইয়াৰ উত্তৰটো হৈছে ঘৰিয়াল। আজি ছয় নম্বৰ প্ৰশ্নটো হৈছে এটা ল'ৰাই যদি এজনী ছোৱালীক প্ৰেমৰ প্ৰস্তাৱ দিয়ে তেন্তে সেইটো অপৰাধৰ শ্ৰেণী অন্তৰ্ভুক্ত হ'ব পাৰে নেকি ইয়াৰ উত্তৰটো হৈছে আই পি চিৰ যিকোনো শাখাত প্ৰস্তাৱ দিয়াটো অপৰাধ হিচাপে শ্ৰেণীবদ্ধ কৰা নহয়। সাত নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোন দেশত সোণৰ এটিএম আছে জানেনে বাৰু হয় ইয়াৰ উত্তৰটো হৈছে ডুবাই। আজি আঠ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ ভিতৰত গছত লগা আটাইতকৈ ডাঙৰ ফল কোনটো হয় ইয়াৰ উত্তৰটো হৈছে কঁঠাল। গছত লগা আটাইতকৈ ডাঙৰ ফল হৈছে কঁঠাল। आज न नम्बर प्रश्न तो आपल जाने ने मानुर शरीर सकलतक धुनिया अंग कौन तो यार उत्तर तो चकु। मानुर शरीर सकलतक धुनिया अंग चकु। आज दस नम्बर प्रश्न तो एने की फल आसे जी तो खाने सरकार लाइसेंस लबलगा है यार उत्तर तो मेन फ्रुट। आज एगार नम्बर प्रश्न तो भारतीय संविधान कौन तो संशोधन द्वारा नागालैंडक भारत 16तम राज्य हिसाब से स्वीकृति दिया है यार उत्तर तो 13तम संशोधन द्वारा। बार नम्बर प्रश्न तो सकलतक प्रथम सूर्य मार जो देश नाम कि यार उत्तर तो निजिलेण्ड देश। निजिलेण्ड देश सकलतक प्रथम सूर्य मार जाए। तेरह नम्बर प्रश्न तो जापानी देशक कि कय यार उत्तर तो निप्पन। जापानी देशक निप्पन कय। चौध नम्बर प्रश्न तो कौन देश केवल 40 मिनिटर कारण राति है यार उत्तर तो नरवे देश। पंद्रह नम्बर प्रश्न तो एने की तरा आसे जी तो तरा 16 बछर पिछते देखा दिए यार उत्तर तो हेलिपुस्सल तरा। ষোল নম্বৰ প্ৰশ্নটো হৈছে কোন চৰাই মানুহৰ দৰে খোজ কাঢ়ে ইয়াৰ উত্তৰটো হৈছে পেংগুইন। আজি ১৭ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ঠাণ্ডা ঠাই কোনখন ইয়াৰ উত্তৰটো হৈছে এণ্টাৰ্কটিকা মহাদ্বীপ। ১৮ নম্বৰ প্ৰশ্নটো হৈছে মৃত্যুৰ পিছত মানুহৰ শৰীৰৰ ওজন কিমান কমি যায় ইয়াৰ উত্তৰটো হৈছে 21 গ্ৰাম। 19 নম্বৰ প্ৰশ্নটো হৈছে কেঁচা ফলক পকাবৰ কাৰণে কি গেছ ব্যৱহাৰ কৰা হয় ইয়াৰ উত্তৰটো হৈছে এথেলিন।
20 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ কোনখন ৰাজ্যৰ ৰাজধানী দেৰাদুন হয়? ইয়াৰ উত্তৰটো হৈছে উত্তৰাখণ্ড। 21 নম্বৰ প্ৰশ্নটো হৈছে দিনৰ পোহৰৰ লগে লগে কি ফুলৰ ৰং সলনি হয়? উত্তৰটো হৈছে স্থল পদ্ম। 22 নম্বৰ প্ৰশ্নটো হৈছে বাগিচাৰ চহৰ বুলি কোনখন চহৰক কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে কপুৰথলা চহৰক। আজি 23 নম্বৰ প্ৰশ্নটো হৈছে কি ফুল 12 বছৰৰ মূৰত এবাৰহে ফুলে? ইয়াৰ উত্তৰটো হৈছে নীলা কুৰিঞ্জী। 24 নম্বৰ প্ৰশ্নটো হৈছে কোন দেশত তিনিমহীয়া শিশুক সাঁতোৰ শিকোৱা হয়? ইয়াৰ উত্তৰটো হৈছে পশ্চিম জাৰ্মানীত। 25 নম্বৰ প্ৰশ্নটো হৈছে কোন ঠাইৰ জন্তুৰ ৰং বগা হয়? ইয়াৰ উত্তৰটো হৈছে মেৰু প্ৰদেশৰ। গতিকে বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ মাজলৈ এইকেইটা প্ৰশ্নটো আগবঢ়ালোঁ। যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব। তেনেহ'লে আজিলৈ ধন্যবাদ।